हेलो एवरीवन आज बनाबले लैसो मैं सोयाबीनर एटा धुनिया रेसिपि सो आपनालोके भिडिओটো स्किप नकराके चाइ থাকিব एया मैं सोयाबीनखिनि धुनियाके गरम पानीत दि पेलाय अकनमान टाइम थৈ दिसो आरो एया धुनियाके फुली गइसे एतिया सोयाबीनर पानीखिनि टुकी लय तात निमख हालधि जीरा गुड़ी तार पिছত काश्मीरी रेड चिली पाउडर आदा নহৰু पेस्ट आरो अकनमान रिफाइन ऑयल दि एखिनि मिक्स কৰি লৈছো ধুনিয়াকে या মই মছলা একদম কমকে ব্যৱহাৰ কৰিছো এতিয়া ধুনিয়াকে মিক্স কৰা হৈ গৈছে এতিয়া ইয়াত দিছো মেইন বস্তুটো হেইটো হৈছে কৰ্নফ্লোৰ দি পেলাই এখিনি ধুনিয়াকে আকৌ এবাৰ মিক্স কৰি দিছো এতিয়া এখন তাৱা লৈছো আৰু তাৱাত দিছো ইয়া ৰিফাইন অইল তাৰ পিছত ইয়াত মই মিক্স কৰি থোৱা সয়াবিনখিনি ধুনিয়াকে ফ্ৰাই কৰি লম একদম ক্ৰিস্পিকে ফ্ৰাই কৰিব লাগিব জুইটো মিডিয়ামত ৰাখি এয়া মোৰ সয়াবিনখিনি ভাজি লোৱা হৈ গৈছে এখিনি এতিয়া নমাই লম এতিয়া মই হেইখিনি তেলতে একদম মিহিকে কাটি লোৱা নহৰু আৰু জলকীয়া এটা দি দিছো এইখিনি এতিয়া অকনমান লৰাই লৈছো এতিয়া মই এয়া পিয়াজ এটা দি দিছো এনেকা সাইজত কাটি পেলাই আৰু ইয়াতে একচুয়ালি ক্যাপসিকাম দিব লাগিছিল বাট আজি ক্যাপসিকাম নাছিলে হেতু কাৰণে অকল পিয়াজে দিছো তাৰ পিছত সয়াবিনখিনিও দি দিছো লগতে ফ্ৰাই কৰি থোৱা আৰু অকনমান লৰাই লৈছো এতিয়া ইয়াতে মই দিছো সয়া সস টমেটো কেচাপ আৰু তাৰ পিছত ধুনিয়াকে লৰাই লৈছো এতিয়া মই কৰ্নফ্লোৰখিনি এনেকে পানীত মিক্স কৰি পেলাই অকনমান দি দিছো তেতিয়া খাই আৰু ভাল লাগিব নহলে বেছি শুকান লাগিব যে হেতু কাৰণে দি দিছো লাষ্টত মান ধনিয়া আৰু অকনমান আদা এনেকে কেঁচা আদা স্লাইস কে কাটি পেলাই দি দিছো আৰু আমাৰ এয়া সয়াবিনৰ ৰেচিপি ৰেডি হৈ গল বহুত বেছি টেস্টি লাগে এনেকে খাবচোন আপোনালোকেও